এভৰিৱান লাৰ্নিং দি নতুন এটা ভিডিঅ'লৈ সকলোকে মই স্বাগতম জনাইছোঁ আমি যোনটো সিৰিজ ষ্টাৰ্ট কৰিছিলোঁ ট্ৰিক্স আৰু শৰ্ট ক্যালকুলেশনৰ হেতু সিৰিজৰ আজি তৃতীয়টো ভিডিঅ' আজি থাৰ্ড ভিডিঅ' আৰু ইয়াৰ আগতে আমি অলৰেডি দুটা ভিডিঅ' আপলোড কৰিছোঁ গতিকে তোমালোকে যদি আগৰ ভিডিঅ'কেইটা চোৱা নাই তেতিয়াহ'লে ওপৰ আই বটনত লিংকটো দিয়া আছে তাৰ পৰা আগৰ ভিডিঅ'টো চাই ল'বা সকলোৱে শেষলৈকে ভিডিঅ'টো চাই থাকিবা গতিকে আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আজি ভিডিঅ'টোত আমি ডিসকাস কৰিম 50তকৈ তলৰ আৰু 50তকৈ ওপৰৰ যিকোনো সংখ্যাৰ স্কয়াৰ আমি কেনেকৈ 3 ছেকেণ্ডৰ ভিতৰত সোনকালে কৰিব পাৰোঁ গতিকে প্ৰথমতে মই ট্ৰিক 1ত তোমালোকক 50তকৈ তলৰ নম্বৰ আমি কেনেকৈ খুব কম টাইমৰ ভিতৰত আমি স্কয়াৰ কৰিব পাৰোঁ এই বিষয়ে মই শিকাম গতিকে সবে ভালকৈ চাই থাকিবা এতিয়া যেতিয়া আমি 50তকৈ ওপৰত মই লিখি লৈছোঁ স্কয়াৰ অফ নাম্বাৰ ইন ওৱান ষ্টেপ নিয়াৰ 50 যেতিয়া মই 50তকৈ তলৰ বা 50তকৈ ওপৰৰ নম্বৰ মই যেতিয়া স্কয়াৰ কৰিম সদায় এটা নম্বৰ মনত ৰাখিব লাগিব এটো হ'ল 25 অলৱেজ keep in mind 25 টো সদায় কিহত ৰাখিবা এটো সদায় মনত ৰাখিবা এতিয়া ইয়াৰ পৰা আমি কেনেকৈ 25 টো হেল্প এটো সংখ্যাৰ হেল্পত আমি বাকি কিটা সংখ্যা স্কয়াৰ এটা ষ্টেপত উলিয়াব পাৰোঁ যেনেকৈ মই ইয়াতে এক্সাম্পল ললো যেনেকৈ মই এক্সাম্পল ললো কিমান 46 স্কয়াৰ তেতিয়ালে মই কি কৰিম 46 টো মই চাম যে 50তকৈ কিমান কম হয় মই দেখিলো 46 50তকৈ 4 কম হয় গতিকে 4 স্কয়াৰ কৰিবলৈ মই তলত দেখিলো 16 আৰু 50তকৈ কিমান কম হয় 4 কম হয় গতিকে এই 4 টো মই 25 ৰ পৰা মাইনাস কৰিলো 25 ৰ পৰা যদি 4 মাইনাস কৰিলো গতিকে কিমান পাম 21 টো মই ইয়াত লিখি দিলো 2116 এটোৱে হ'ব আনসাৰ 46 যদি মই স্কয়াৰ কৰো তেতিয়াহলে মই কিমান পাম 2116 তেতিয়াহলে মই আনসাৰ পাম এতিয়া 25 টো বা মাইনাস টো প্ৰত্যেকবাৰ লিখাৰ কোনো প্ৰয়োজন নাই প্ৰথমবাৰ বুজাবৰ কাৰণে মই তোমালোকক লিখি দেখুৱাইছো কিন্তু এটো বস্তু তোমালোকে মনৰ ভিতৰতে কৰিব পাৰা মই আৰু এটা এক্সাম্পল দেখুৱাইছো যেনেকৈ চোৱা 43 স্কয়াৰ 43 50তকৈ কিমান সৰু হয় 7 সৰু হয় গতিকে 7 যদি মই স্কয়াৰ কৰো 7 7 49 হল ইয়াত লিখিলো তাৰ পিছত 25 ৰ পৰা মই 7 মাইনাস কৰিলে কিমান পাম 18 গতিকে 18 ইয়াত লিখিলো কিমান হল 1849 43 যদি মই স্কয়াৰ কৰো তেতিয়ালে কিমান পাম 1849 পাম এনেকুৱাকৈ মই আৰু এটা কৰি দেখুৱাইছো 48 স্কয়াৰ কিমান হ'ব 48 50 কৈ কিমান কম হয় 48 50 কৈ 2 কম হয় গতিকে 2 যদি স্কয়াৰ কৰো কিমান হ'ব 4 হ'ব কিন্তু এইখিনিতে মনত ৰাখিবা সদায় আমি লাষ্টৰ এই সংখ্যাটো যেতিয়া লিখো এটো সদায় ডাবল ডিজিটত হ'ব লাগে আৰু যদি স্কয়াৰটো এটা ডিজিটত আহে তাৰ সাইডত আমি 0 পাতিবলৈ এটো কি কৰিম আমি ডাবল ডিজিট কৰিম গতিকে 4 2 স্কয়াৰ কৰিলে কিমান হ'ল 404 পাতিলো আৰু এই 2 টো 25 পৰা মাইনাস কৰিলে কিমান থাকিল 23 গতিকে কিমান হ'ব 2304 কিমান ইজি 2 ছেকেণ্ডত আনসাৰ আহি যায় আৰু এটা কোৱেশ্চন মই কৰি দেখুৱাইছো চোৱা যদি মই ইয়াতে 41 স্কয়াৰ কৰো কিমান হ'ব তেতিয়া হলে 41 স্কয়াৰ কৰিলে কিমান হ'ব 41 50 কৈ কিমান কম হয় 9 কম হয় 9 স্কয়াৰ ইকুৱেল টু 81 আৰু 25 পৰা 9 মাইনাস কৰিলে কিমান হ'ল 16 1681 গতিকে 41 স্কয়াৰ ইকুৱেল টু what 1681 গতিকে এইটো ফৰ্মুলা আমি ইউজ কৰি 50 তলত যিকোনো নাম্বাৰৰ স্কয়াৰ আমি এটা ষ্টেপত 3 ছেকেণ্ডত আনসাৰ দিয়াটো কি হয় পসিবল হয় ইয়াৰ পিছত আহিল ট্ৰিক নাম্বাৰ 2 আৰু ট্ৰিক নাম্বাৰ 2 আমি ডিসকাস কৰিম 50 কৈ ডাঙৰ সংখ্যাৰ আমি স্কয়াৰ কেনেকৈ 3 ছেকেণ্ডত এটা ষ্টেপত কৰিব পাৰোঁ এতিয়া আগতে আমি যেনেকৈ 50 কৈ তলৰ সংখ্যা আমি যেতিয়া কৰিছিল তেতিয়া আমি 25 ক এটা বেস লৈছিলো বেস হিচাপে বা আমি সদায় এটো কি ৰাখিছিলো আমি এটো মনত ৰাখিবলগীয়া আছিল কিপ ইন মাইন্ড বা আমি এটা বেস হিচাপে ধৰিছিলো 25 ক আৰু হেনেকুৱাকৈ এটা নম্বৰ যদি 50 কৈ ডাঙৰ হয় 50 কৈ ডাঙৰ সংখ্যা যদি আমি স্কয়াৰ কৰো তেতিয়াহলে 25 ক আমি মাইন্ডত ৰাখিব লাগিব ক্যালকুলেশন কৰাৰ সময়ত যেনেকৈ মই এটা এক্সাম্পল দেখুৱাইছো 53 স্কয়াৰ যদি মই কৰিবলগীয়া হয় তেতিয়াহলে মই জানো যে 50 কৈ 50 কৈ কিমান বেছি হয় 3 বেছি হয় গতিকে 3 স্কয়াৰ কৰিলো কৰিবলে কিমান পাতিলো 09 আৰু 09 কিহৰ কাৰণে পাতিছো কাৰণ এটো সংখ্যা সদায় ডাবল ডিজিটত হ'ব লাগে যদি সিঙ্গল ডিজিট হয় তেতিয়ালে আগত কি পাতিব লাগিব 0 পাতিব লাগিব তো 50 কৈ 3 ডাঙৰ আৰু 3 স্কয়াৰ কৰিবলৈ আমি পাতিলো 09 এতিয়া ইয়াৰ পিছত এটা 50 কৈ বেছি হয় 53 টো গতিকে 25 ৰ পৰা আগতে আমি 25 ৰ পৰা মাইনাস কৰিছিলো যে 25 ৰ লগত প্লাস কৰিম গতিকে 25 + 3 ইকুৱেল টু কিমান হ'ব 28 এটোই হ'ব কোৱেশ্চনটোৰ আনসাৰ 53 স্কয়াৰ যদি কৰো তেতিয়ালে কিমান হ'ব 2809 গতিকে এটো 25 + 3 মই বুজাবৰ কাৰণে দেখুৱাই দিছো কিন্তু এটো লিখিবলৈ কৰা কোনো প্ৰয়োজন নাই তোমালোকে মনৰ ভিতৰতে 25 ৰ লগত যিকোনো সংখ্যা সৰু সংখ্যা প্লাস কৰিব পাৰা যেনেকৈ মই আৰু এটা কোৱেশ্চন কৰি দেখুৱাইছো চোৱা যেনেকৈ মই যদি কৰো 56 স্কয়াৰ তেতিয়ালে কিমান হ'ব 56 50 কৈ কিমান ডাঙৰ 6 ডাঙৰ গতিকে 6 * 6 স্কয়াৰ 36 হ'ল আৰু 6 টো 25 ৰ লগত যদি প্লাস কৰো কিমান হ'ব 31 হ'ব গতিকে 56 স্কয়াৰ = 3136 আৰু এটা কোৱেশ্চন মই আৰু এটা সংখ্যা মই স্কয়াৰ কৰি দেখুৱাইছো যেনেকৈ লেটস সে অলপ ডাঙৰ সংখ্যা ললো 58 স্কয়াৰ
50তকৈ কিমান ডাঙৰ হয় 8 ডাঙৰ হয় আৰু 8 যদি আমি স্কুৱেৰ কৰোঁ কিমান পাম 864 পাম 8 গুণ 64 আৰু 25 লগত 8 প্লাছ কৰিলে কিমান পাম 33 পাম গতিকে এইটো কিমান হৈ গ'ল 3364 এনেকুৱাকৈ মই আৰু এটা কুৱেশ্যন কৰি দেখুৱাই আছোঁ ডাঙৰ সংখ্যা যদি হয় অলপমান ডাঙৰ সংখ্যা যদি লওঁ ধৰি লোৱা মই কিমান ল'লোঁ 11 ল'লোঁ যেনেকৈ মই 61 ল'লোঁ 61 যদি স্কুৱেৰ কৰিবলগীয়া হয় তেতিয়াহ'লে চোৱা কেনেকৈ কৰিম এতিয়া ইয়াতে 61 50তকৈ কিমান ডাঙৰ হয় 11 ডাঙৰ হয় গতিকে 11 যদি আমি স্কুৱেৰ কৰোঁ কিমান পাম 121 গতিকে এইখিনিতে চাব লাগিব যে এইটো সংখ্যা সদায় ডাবল ডিজিটৰ হ'ব লাগে গতিকে আমি যেতিয়া সিঙ্গল ডিজিট হয় তাৰ আগত 0 লগাই দিওঁ আৰু যদি ইয়াত ট্ৰিপল ডিজিট হৈ গ'ল তেতিয়াহ'লে এইটো 1টো কি হৈ যাব কেৰি হৈ যাব এইটো কি হ'ব কেৰি হৈ যাব তেতিয়াহ'লে 1টো তো 121 জেগাত আমি কিমান পাতিলোঁ 21 পাতিলোঁ 1 কি হৈ গ'ল কেৰি হৈ গ'ল 1 উকলি গ'ল বা 1 কেৰি হৈ গ'ল তাৰপিছত কিমান হ'ল ইয়াৰ পৰা 11 61 50তকৈ 11 ডাঙৰ গতিকে 11 যদি মই 25 লগত প্লাছ কৰোঁ কিমান হ'ব 36 হ'ব আৰু 36 প্লাছ এইটো 1 কিমান হৈ গ'ল 3721 এইটোৱে হ'ব আনচাৰ যদি 61 আমি স্কুৱেৰ কৰোঁ তেতিয়াহ'লে কিমান আহিব 3721 ভেৰি ইজি 30 ছেকেণ্ডত আনচাৰ আহি যায় আৰু এটা কুৱেশ্যন মই একদম স্পীডত কৰি দেখুৱাইছোঁ যেনেকৈ 52 স্কুৱেৰ কিমান হ'ব 50তকৈ কিমান ডাঙৰ 2 ডাঙৰ গতিকে 2 স্কুৱেৰ 4 আৰু 25 প্লাছ 2 ইকুৱেল টু 27 2704 52 স্কুৱেৰ ইকুৱেল 2704 গতিকে এইটো ফৰ্মুলা যদি আমি ইউজ কৰোঁ তেতিয়াহ'লে 50তকৈ ডাঙৰ সংখ্যা হওক বা সৰু সংখ্যা হওক যিকোনো সংখ্যা স্কুৱেৰ আমি 3 ছেকেণ্ডৰ ভিতৰত 1 ষ্টেপত কৰাটো আমাৰ কাৰণে কি হৈ গ'ল পচিবল হৈ যায় গতিকে এইটো ষ্টেপ ফ'ল' কৰি পেলাই তোমালোকে যদি এইটো ষ্টেপ ভালকৈ শিকি ল'ব পৰা তেতিয়া কম্পিটিটিভ এক্সামত যিবিলাক আমি মেথছৰ কুৱেশ্যন ছল্ভ কৰিব লাগে তাত আমি বহুত টাইম ছেভ কৰিব পাৰিম আৰু গোটেইবিলাক কুৱেশ্যন এটেম্প কৰাটো আমাৰ কাৰণে কি হ'ব পাৰে তেতিয়া পচিবল হ'ব আজি ভিডিঅ'টোত আমি ডিছকাছ কৰিলোঁ দুটা মেথছৰ শ্বৰ্ট ট্ৰিক আৰু কেলকুলেশ্যনৰ বিষয়ে আৰু মই আশা কৰিছোঁ যে তোমালোকে এই ভিডিঅ'কেইটা চাই ভালকৈ বুজি পাইছা আৰু যদি কাৰোবাৰ কিবা ডাউট আছে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবা মই যিমান পাৰোঁ তোমালোকক সহায় কৰিবৰ কাৰণে চেষ্টা কৰিম আৰু এইটো প্লে'লিষ্টৰ বা এইটো ছিৰিজৰ যদি আগৰ ভিডিঅ'কেইটা তোমালোকে চোৱা নাই তেতিয়াহ'লে ওপৰত আই বটনত ইয়াৰ লিংকটো দিয়া আছে তাৰ পৰা তোমালোকে ভিডিঅ'কেইটা চাই ল'বা আজি ভিডিঅ'টো চাই যদি তোমালোকে ভাল পাইছা তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰ কৰিবা কমেণ্ট কৰিবা আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু শেষত ভিডিঅ'টো শেষলৈকে চাই থকাৰ কাৰণে মই সকলোকে ধন্যবাদ জনাইছোঁ